গাঁৱত বহিলে কি হয় বাবু? ইমান হাঁহক নামাতো ভাই, এটা ছোৱালীক এটা ছোৱালী মামাৰ ঘৰত গেলি আমাক পাহাৰাই ভাই, আমাক গুৰুত্ব নেদেই ভাই, আমাৰ ঘৰত যাই ফেলে কি বৰ ডাঙৰ কামটো কৰছি গোটেই লেবেল দিব আহিছানে? ই হাঁহ মোৰ আগত লেবেল দি লাভ নাই। কিমান ডাঙৰ ইউটিউবাৰ আছে আমাৰ দৰঙত, এই ডাঙৰ ইউটিউবাৰে লেবেল দিও লাভ নাই। ঐ ঐ লাজ পাওঁ নাই, আমাক যে এৰি থৈ ফেলে কি গেল, এতিয়া আকৌ যা সৰু হৈ ফেলে কি মাতছা, এফালে আছোন তই এফালে কথা কলি শুনবি বিলি, ঐ মাতিলি আহিবি চিধা কথা এফালে। আৰু চৰি চৰু মাৰি আহিছা নেকি, ক'লে ক'লে কি লাগি আছে তই? তাক নামে দিবি গম পাইছা নাই? মই নামাতো, আমাক কি আহি থৈ গৈছে পিছে? তাৰ কি দৰকাৰ আছে? তিন মাহী আছিল তোৰ, কি দৰকাৰ আছে? সেইটো বেলেগ কথা বুলি, সেইটো বেলেগ কথা বুলি সন্মানৰ খাতিৰ ৰাখিব গৈছো। তই যাব লাগিছিল পিছা বাইকখন লৈ ফেলে কি হলিওতো ভাই আমাক এৰি থৈ গৈছে বুলি লাজ নোহোৱাকৈ চুমা খাব গৈছা, লাজ নহতি মোচন নাছে কিয় তাই? এটা ইউটিউবাৰে বম মোচন দিছে নহয় মোক গম পানে, দৰঙৰ বোলে বিখ্যাত ইউটিউবাৰ বোলে, বহুত ডাঙৰ ইউটিউবাৰ বোলে। ইউটিউব চবে কৰিব পাৰে, এটা ছাবস্ক্ৰাইব থকাটো ইউটিউবাৰ, 1 মিলিয়ন থকাটো ইউটিউবাৰ হয়নে নহয়? চবে নিজৰ জেগাত নিজে নিজে কাম কৰি আছে হয়নে, হয়নে নহয়? চবটো ৰাইজেতো মৰম দিছে, কিন্তু অহংকাৰগিলাক লেভেলগিলাক কি হ'ল বেছি? তই সেইটো সেনেকুৱা ভবা খুজিছা নেকি? আমাৰ 2 মিলিয়ন নহয়, আমাৰ 5 মিলিয়ন হৈ গ'লেও আমাৰ চৰিত্ৰ এনেকুৱাই থাকিব, ভাল যদি ভাল বেয়া যদি বেয়া। তোক যদি সেনেকুৱা ইউটিউবাৰে যদি আহি লেভেল দিয়ে কি কৰিবি? সেইটো হয় কিন্তু তাৰমানে ধৈৰ্য ধৰিলো না বহুত দিন, 2018-19 লাগব আহিলেতো আমিও লাগিম হয়নে নহয়? যিমান নামে সিমান ফেচবুক, যিমান নামে সিমান নামি থাকিম, আমাকতো একো কৰি দিয়া নাই, কিবা আমাক শ্বেয়াৰ কৰি কিবা কৰি পাইছি নেকি? এই নাজানো, চৰিত্ৰ চৰিত্ৰ উদঙে দিম মই এতিয়া, মোবাইলৰ হেৰিটো চাব লাগবই, কল লিষ্টটো এইবিলি চাচোন কোন চাগে আছোঁ, মানে মানে চাগে আছোন, চাগে আছোন কোন, এই চুমা খাবা খেদাইছোনে তোক, কিবা কিবা চাবা মোবাইলত কোনে ফোন কৰছি চাবা দিছোঁ, তই গাদ্দাৰি কৰছ তাৰমানে, নিলোঁ নীলাজা নীলাজা হ'ব লাগে মানুহ, নীলা অঁ নীলাজ আৰু পগলা হ'ব লাগে তেতিয়া জীৱনত কিবা কৰিব পাৰি বোলে, পগলাগিলাকে কিবা কৰিব পাৰে গম পাইছা নাই? লিপষ্টিক লৈ ফেলে ঘৰৰ পৰা আহিলি, লিপষ্টিক ইতালৈকে যাওঁ নাই, ভুকুৰি ভুকুৰি দেখা হৈছে তো, এইখিনি তাৰমানে ঘৰৰ পৰা কিমান কিলোমিটাৰ হয়, 5 কিলোমিটাৰ, এতিয়া লিপষ্টিক ল'ব লাগে নেকি নেকি ঘৰৰ পৰা আহোঁতে? ইমান ফেশ্বন তাৰমানে, বিয়া হোৱাৰ পিছতো তাৰমানে মোচন কমা নাই আৰু তোৰ নেকি? মইতো নিচিনা নীলাজে হলো তাৰমানে, মাটিয়ে উৎকালো নীলাজৰ লাচনে, কাকাৰ মোন নাই বুলি কৈছে, কাকাৰ মোন নাই, তইতো নীলাজে, এটা নীলাজি নীলাজিকে চাবন চলে যৈ পৰিব আমাৰ পিলিয়ে কঁকাল ভাঙি নাচিব। গামছা খুলি যাব কিন্তু, গামছা খুলি যাব কিন্তু, ডিচি স্কল কামৰ কি কিমান বল চাউণ্ড আছে তোৰ, তই কিয় পঢ়া নাই বিচাৰ, তই পৈ পৈ কিয় পঢ়া নাই কৈছো, তই আহিব লগা তোৰ দৰকাৰ কি, তই চলটো মমিয়াকৰ ঘৰৰ পৰা আহিলে যেনিবা, তোৰ দৰকাৰ কি, তই পঢ়া মানুহ পঢ়ি থাকিব লাগে, ছিঙি যাক ছিঙি যাক, মই আপত্তি ছিঙি নহয় মুখ ভাঙি গ'লেও মই ড'ন কেয়াৰ বুলি। আজিকালি বিচনাখনত থাকি ভাল লাগে নহয়নে, ক'লা নহ'লেও হয় নহয়নে,
পাড়া বস্তু পাদি হয় ভাই এটা বাবুই পাদে এটা এটা গমে না পয় লাস্কি বস্তু পোটকে পাদে হয় না এটা বাবুই পাদিলি ভাল দাম না আমি আমি পাদিলি বেয়া মুতাম না আর বেলেগ কাম নাই কর ঘর কুকুর আছে নাই কি করছি কোনবাই কিবা মুরগি পচা মুরগি ঘর সর পেলাইছে এগুলাকে আমি চিন্তা করে থাকিমা কাম আর বেলেগ নাই সেই উপায় তাৰমানে তহঁতৰ লগত হেৰি কৰি থাকিম মানে কি এই লৈ আছোঁ তাক তাই লোফ লগাব লাগি লৈ আহিছি চলটো লৈ উঠি পেলাই আকৌ পলাব উঠি দিম থাপৰ থাপত থাপত খাই থাকিছোঁ মা নামাৰি কিয় মাৰো দেউতাক মাৰিব নাপায় নহয় মহাপাপ বুলি কওঁ তোক যি মই ভাল পাওঁ বহুত কাৰণ আছে এইবিলাক কথাৰ কাৰণে ভাল পাওঁ ইমান ধুনীয়াকৈ টেঙা কাটি আনি ফেলে কি বহা তুমিও খোৱা ময়ো খাওঁ নেমু খাই লওঁ আকৌ কৰদৈ পিছত খাম কৰদৈ আনিছা নেকি মোলে মাছ মাছৰ লগত কি পিছে কৰদৈ কি পিছে কৰদৈ দৰঙীয়া ভাষাত লাষ্ট নিদিবা এজনী বিয়াত যাম আমি জ্বলছি পুচি গোন্ধাইছি মৃণাল ভাইৰ বিয়াত যি নেগেলি এতিয়া আজি সঞ্জীৱৰ বিয়াত যাবি ভিডিঅ'টো চানি বেয়া খঙত দূৰ পটককে যায় হোৱা পটককে যায় হোৱা এইটো আমাৰ দৰা দৰা ব্লগ বনাই যোৱা নাই ভিডিঅ' বনাই আছা নেকি তাৰমানে আজিৰ পৰা কি এই চেনেলত পুৰা হেৰি ফেমিলি ফেমিলি ব্লগ আহিব তাৰমানে কইনা ক'ত কইনা ক'ত কইনা ইফালে এইয়া কইনা চাই দি এইয়া কইনা দৰা কইনা পুৰা মিলছি পুৰা মিলছি যাবা দি সিহঁতক কইনাই কইনাই যাবা দি আজি আজি হলি ফিলিংছটো কেনেকুৱা হৈছে মানে বুজা মানে যেনেকৈ জন্ম মৃত্যু বিবাহ এইবিলাক কোনা কেতিয়া হয় গম নাপায় বুলি কয় মানে তাতে সুখটো বেলেগ সুখ বুলি কয় বেলেগ সুখ বেলেগ সুখ এটা হয়নে গতিকে সেই টিপছগুলো ইয়াৰ পৰা ল'ব লাগে কিছুমান টিপছ মানে চব বস্তু এতিয়া ধৰা হ'ল কিবা এটা পঢ়িবৰ কাৰণে বা হেৰি কৰে চব টিপছ ল'ব লাগে বা জানিব লাগে গতিকে ইয়াৰ পৰা ল'ব লাগে কিছুমান বস্তু শিকিব লাগো গতিকে বাৰু ইমান নহয় গম পাবি ৰ গম পাবি মানে কি এটা পেট এটা পেট আৰু দুটা পেট দুদিন পিছত তিনিটা পেট হ'ব তেতিয়া এই গোটেই পেটবিলাক তাৰমানে পুহিব লাগিব অঁ সেইটোলৈ আগতে এটা পেট আছিল ক'ৰবাত ঘূমি থাকিলেও প্ৰব্লেম নাছিল ক'ৰবাত যাই উঠি পেলাই এক দুটামান খালেও হ'ল এতিয়া তাৰমানে তই খাবৰ লগতে আৰু এইফালে চাব লাগে আমাক চান্স দিয়া নাই ধৰা কইনা দেখিছা ঠগাইছে আমাক অতি ঠিক গম্ভীৰ না অতিথি দেৱ ভাবা বুলি কৈছে অঁ অঁ আমাৰতো উদ্ভাষ্য যায় তাক কইনা দৰাৰ লগত সখ মাল্লি বাৰু ঠিকে আছে কিন্তু চলটো লাগে অলপো মনত পৰা নাই আকৌ বিয়াৰ পৰা ডাইৰেক্ট আহিলো ঘৰক লাগি ঘৰৰ পৰা আকৌ আমাৰ বাপাহঁতৰ ঘৰক লাগি আহিলো হয়নে বাপা আজিকালি আকৌ আমাৰ বাপাই বেছিকে পঢ়িব পৰা হৈছে কেনেকৈ গম পালোঁ কৈছোঁ মই এই গধূলা সাতটা বজাৰ বাতৰিত কৈছে ইদিনাখনে কওঁতে মই গম পালোঁ আকৌ আগতকৈ অলপ ডেভেলপ হৈছে না পাৰা হৈছে না অঁ কোনে কৈছে হয় নেকি নহয় ৰাতি কৈছে মোক মই এনে বাতৰিত গম পাইছোঁ গাঁৱত বহিলে কি হয় বাবু আৰু এটা মিঠা মিঠা লাগছে আৰু এটা দিছোঁ নামেৰ বিয়ে ঐ নামেৰ বিয়ে ঐ নামেৰ বিয়ে আমাৰ বক্সাৰে মোক মাৰি শেষ কৰি দিলে ভাই বাৰ স্পাইডাৰমেন বক্সাৰ নামেৰ বিয়ে কি কৰে ভাই আয়া আয়া দিছোঁ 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 তুমি কি শিৱ থাপা নেকি তুমি শিৱ থাপা নেকি এই দিছোঁ উফ এই ঐ দুখ পাইছোঁ ঐ মাৰিব জাগাই পাওঁ নাই সি আৰু আয়া আই দিছোঁ এই ডেঞ্জাৰ চলি ভাই আমাৰ এইটো